ছয় বছৰীয়া ঐতিহাসিক অসম আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ স্মৃতিত আজি ৰাজ্যজুৰি অগপয় উদযাপন কৰিছে শ্বহীদ দিৱস। আজিৰ এই পবিত্ৰ দিনটোত আই অসমীৰ সুযোগ্য সন্তান প্ৰথমগৰাকী শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰলৈ সভক্তিৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে অসম মাতৃৰ হকে নিজৰ জীৱন উচৰ্গা কৰা প্ৰতিগৰাকী শ্বহীদক প্ৰণাম আৰু শ্ৰদ্ধাৰ্ঘ্য জনাই অসম গণ পৰিষদ লাহোৱাল আৰু চাবুৱা সমষ্টিৰ অগপৰ কৰ্মীসকলে অসম গণ পৰিষদ চাবুৱা লাহোৱাল সমষ্টি সমিতিৰ উদ্যোগত আৰু লাহোৱালবাসী ৰাইজৰ সহযোগত সুবৰ্ণদৰা মঞ্চত শ্বহীদ দিৱস পালন কৰা হয়। অগপ চাবুৱা বিধানসভা সমষ্টিৰ সভাপতি লাচিত মাউতে পতাকা উত্তোলন কৰাৰ পিছতেই শ্বহীদ দিৱসৰ স্মৃতি তৰ্পণ কৰে মহানন্দ গগৈয়ে। প্ৰথমগৰাকী শ্বহীদ চুক্তি হল আৰু প্ৰথম অসম চৰকাৰ গঠন আৰু সেই চৰকাৰৰ দিনত 10 ডিচেম্বৰ দিনটো আমি আন্দোলনকাৰীবিলাকে ৰাইজে চৈতি ঘোষা পালন কৰি আহিছে। আজি আমি অসম গণ পৰিষদ চাবুৱা লাহোৱাল সমিতিয়ে নগৰী ৰাইজৰ সহযোগত উদযাপন কৰিছোঁ পালন কৰিছোঁ। আমাৰ চাবুৱা লাহোৱাল সমষ্টিৰ আটাইকেইটা শ্বহীদ পৰিয়ালক এই সম্বৰ্ধনা জনোৱা হৈছে আৰু এই অঞ্চলৰ ৰাইজৰ সাহস আৰু প্ৰেৰণাক আগত লৈ সমবেত সংগীতে মঞ্চ মুকলি কৰাৰ পিছতে শ্বহীদ স্মৃতিচাৰণ সভা আৰু শ্বহীদ পৰিয়ালবৰ্গক সম্বৰ্ধনা অনুষ্ঠানত অগপক কেন্দ্ৰীয় সাধাৰণ সম্পাদক তথা চাবুৱা সমষ্টিৰ বিধায়ক পুনাকণ বৰুৱাৰ লগতে অগপৰ বহুকেইজন নেতাই অংশগ্ৰহণ কৰে।